পয়সা লয় মানে মোজাদাৰে যিটো হেৰি উঠায়। গতিকে যেতিয়া পেগুৱে কৈছে যে হেৰি এই টেকেলাবিলাক কিয় উঠায়, নাই এইটো এটা তেখেতসকলৰ নিয়ম, এইটো তেখেতসকলে আহে আৰু তেখেতসকলে গাঁৱৰ ৰাইজৰ পৰা এইটো পইচা উঠায় আৰু এইটো মোজাদাৰৰ ওচৰত জমা দিয়ে আৰু মোজাদাৰে তাৰে এই পইচাবিলাক আকৌ চৰকাৰ জমা দিয়ে। এই টেকেলাতকৈ কোন আছে ওপৰত? পেহীয়ে মোক ক'লে যে মেজিষ্ট্ৰেট হ'ব লাগিব, হাকিম হ'ব লাগিব, হাকিমে এইবিলাকক মানে হেৰি নিৰ্দেশ দিব পাৰিব। হা তেতিয়াহ'লে মই পেহীক কৈছোঁ তেতিয়া মই হাকিম হ'ম। সেই সময়ত মনত পৰে সেই পেহী নাই আৰু কমলা পেহী, কিন্তু তেনেধৰণে লক্ষ্মীকালত ইমান বুজি উঠাও নাছিলে হাকিমনো কি, এইটো স্কুলৰ কথা। মই অকণমান আপোনাৰ পৰা জানিব বিচাৰিছোঁ খেলুৱৈ সৰ্বানন্দ সোণোৱাল, আমি জানো আপুনি খেলক যথেষ্ট ভাল পায় আৰু আমি ক্ৰীড়াবিদ আছিলে আপুনি নিজে, আৰু আমি সদায় খেলক আপুনি অগ্ৰাধিকাৰ দিছে। আমি দেখিছোঁ ৰাজ্য চৰকাৰ বৰ্তমান পূৰ্বৰ চৰকাৰসমূহৰ তুলনাত বৰ্তমানেই আমি দেখিছোঁ আচলতে পৰিধাৰ্থত খেল বিষয়টো গুৰুত্ব প্ৰদান কৰা হৈছে। ক্ৰীড়াবিদ সৰ্বানন্দ সোণোৱালৰ বিষয়ে জানিব বিচাৰিছোঁ, কি কি খেলিছিলে? সৰুতে মই পাৱাৰ লিফ্টাৰ আছিলোঁ, পাৱাৰ লিফ্টিং কৰিছিলোঁ, বডি বিল্ডিঙো কৰিছিলোঁ আৰু এই আৰ্মছ এক্সাৰচাইজিং কৰিছিলোঁ। তাৰপিছত ক্ৰিকেট খেলিছিলোঁ, ফুটবলো খেলিছিলোঁ, ইউনিভাৰ্চিটি খেলিছিলোঁ। গতিকে মই ষ্ট্ৰং মেনো আছিলোঁ, কলেজৰো ষ্ট্ৰং মেন আছিলোঁ, ইউনিভাৰ্চিটি ষ্ট্ৰং মেনো আছিলোঁ আৰু তেতিয়াৰ পৰা পৰিচৰ্চাৰ প্ৰতি এটা ধাউতি আছে। আৰু তেতিয়া আমাক যিসকলে শিকাইছিল তেখেতসকলে কৈছিল যে শৰীৰ চৰ্চা কৰিলে এটলিষ্ট মনটো আৰু স্বাস্থ্যটো শৰীৰটো সুস্থ হৈ থাকিব, আৰু সুস্থ হৈ থাকিলে বহুত কাম কৰিব পাৰিব জীৱনত। আৰু যদি এই শৰীৰ চৰ্চা যদি নকৰা, মূৰৰ ঘাম যদি মাটিত নপৰে, তেতিয়া বডিটোৱে মানে সজীৱ হৈ নুঠে। বডিটোক সজীৱ কৰিব লগা হ'লে বডিটোক যথেষ্ট বাৰ্ণ কৰিব লাগিব, বাৰ্ণ কৰিব লাগিলে তুমি খেলিব লাগিব। ক্ৰিকেট খেলিছিলে আপুনি, আমাৰ ভাৰতীয় সংসদীয় দলৰো আপুনি প্ৰতিনিধিত্ব কৰিছিল বাহিৰলৈ গৈছিলে? অঁ মই তেতিয়া লণ্ডন গৈছিলোঁ, লণ্ডন গৈ পেলাই কমনৱেলথৰ এগেষ্টত খেলিছিলোঁ, ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ এগেষ্টত খেলিছিলোঁ, ইণ্ডিয়ান ছয়েলতো খেলিছোঁ, তেখেতসকলে ইংলিছ ছয়েলতো খেলিছোঁ। খুব ভাল অভিজ্ঞতা যে এইটো সেইসময়ত যেতিয়া লণ্ডনত আমি টীম গৈছিলোঁ, আমাৰ লগত আমাৰ অত্যন্ত ৰিনাউণ্ড ক্ৰিকেটাৰ আমাৰ সুনীল গাভাস্কাৰ লগত যি অপেনিং কৰিছে চেতন চৌহান, তেখেতে কেপ্টেইন কৰিছিল, তেখেত আমাৰ দলৰ কেপ্টেইন আছিল। আৰু তাত জেক ষ্ট্ৰ সেই সময়ত ফৰেন মিনিষ্টাৰ UK, তেখেতসকলে আমাক ৰিচিভ কৰিছিল, ৰিচিভ কৰি পেলাই খুব ভাল তেখেতসকলে ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ তৰফৰ পৰা আমাক ভালদৰে সন্মান জনোৱা হৈছিল। আৰু তিনিখন খেল খেলিছিলোঁ, দুখনত আমি জিকিলোঁ, এখনত হাৰিছিলোঁ। বলাৰ দুইটাতে মই এখন খেলত চাৰে মোৰ খেল হৈছিল, তাত মই 35 ৰাণ মাৰিছিলোঁ এইটো মনত আছে, আৰু 5 উইকেট লৈছিলোঁ। তেতিয়া মোৰ সাধাৰণতে ইনচুইং, মই ইনচুইংটো মোৰ খুব কেতিয়াবা যেতিয়া বডিটো ৰিদমটো ঠিকে থাকে, বডি ৱেইট চুইট ঠিকে থাকে, প্ৰেক্টিচ ভাল হ'লে তাৰ ইনচুইংটো খুব একুৰেট হৈ যায়, সেইকাৰণে ইনচুইঙৰ যোগেদি মই বহুত উইকেট পাইছোঁ। পেছ বলাৰ, মুখ্যমন্ত্ৰী, আমাৰ মুখ্যমন্ত্ৰী পেছ বলাৰ আছিলে, এতিয়া আপুনি আমাৰ ইণ্ডিয়ান ক্ৰিকেট বা ক্ৰিকেট ওৱান ডে ক্ৰিকেট হৈছে, এতিয়া IPL হৈছে, এইবিলাক ফ'ল' কৰে? চাই থওঁ, মই ৰাতিও চাওঁ, মই সময় উলিয়াই পেলাই চাওঁ, এতিয়া ধৰক ৰাতি ধৰি 1 ঘণ্টামান সময় যোৱাকালি মই চাইছোঁ কিং ইলেভেন পঞ্জাব ভাৰ্চাছ মুম্বাই ইণ্ডিয়া, গতিকে চাইছোঁ কালি, জাষ্ট এক্সাইটিং। কিৰণ পলাৰ্ডৰ যিখিনি শ্ব' মানে কালি চালোঁ, এইটো প্ৰায় 11:30 মানত চাইছিল অলপ, ৰাজনৈতিক ব্যস্ততাৰ মাজত ক্ৰিকেটৰ খবৰ ৰাখে, কাৰণ সেইবিলাকে বহুত মানে মনটো সজীৱ কৰি ৰাখে, এনাৰ্জি দিয়ে। তাৰমানে কেৱল ৰাজনীতি পথাৰতে ব্যস্ত হৈ থাকিলে কিন্তু নিজক সক্ৰিয় কৰি ৰখাটো কঠিন, সেইকাৰণে বিভিন্ন ছেক্টৰত কাৰ কেনেধৰণে এক্টিভিটি চলি আছে, য'ৰ পৰা ইনস্পাইৰেশ্যন আহিব পাৰে, কোনোবাই ধৰক ভাল মানে ক্ৰিকেটাৰ হিচাপে, কোনো ভাল ফুটবলাৰ হিচাপে, কোনো ভাল বেডমিণ্টন প্লেয়াৰ হিচাপে। এতিয়া মই বেডমিণ্টন চাওঁ ৰাতি, সিহঁতৰ চাইনা নেহৱালহঁতৰ সিদ্ধুহঁতৰ খেলবিলাক চাওঁ, এইবিলাক চাই মানে আই ফিল লাইক ফিল ষ্ট্ৰং।
আৰু এটা কথা জানিব মন যায়, মই দেখোঁ যে সৰ্বানন্দ সোণোৱালে সদায় যেতিয়া কথা পাতোঁ ফোনত কথা পাতিলে প্ৰথমতে কৃষ্ণ কৃষ্ণ কয়, আৰু আমি দেখোঁ যে তেখেতে যেতিয়া এখন সভাত ভাষণ দিয়ে সেইটো সৰ্বানন্দ সোণোৱাল সম্পূৰ্ণ ব্যতিক্ৰম। সভাত ভাষণ দিয়া মানে তেওঁ এক মিনিটমান সময় তেওঁ সম্পূৰ্ণ মৌনক ব্ৰত অৱলম্বন কৰি প্ৰাৰ্থনা কৰে। আমি জানো যে কৃষ্ণগুৰু সেৱাশ্ৰমৰ ভক্ত, তেখেতৰ ভক্ত নসত্ৰৰ। মই আপোনাৰ এই কৃষ্ণগুৰু সেৱাশ্ৰমৰ প্ৰতি আপোনাৰ সম্পৰ্ক আৰু আপুনি ধৰ্ম হৈছে কি কৃষ্ণগুৰুৰ আশীষ লৈ মোৰ ছাত্ৰ জীৱনতো মই ছাত্ৰ নেতা থাকোঁতেও গুৰুজনাৰ আশীষ লৈ মই কামবিলাক কৰিছিলোঁ সামাজিক কামত। আৰু তেতিয়াৰ পৰাই গুৰুজনাই মোক কৈছিল তোমাৰ জীৱনত তিনি গুৰু সদায় স্মৰণ কৰি কাম কৰিবা, আদিগুৰু, শিক্ষাগুৰু আৰু আধ্যাত্মিক গুৰু। তিনি গুৰুৱে হৈছে তোমাৰ জীৱনৰ শ্ৰেষ্ঠ গুৰু। গতিকে যিকোনো মহৎ কাম কৰাৰ প্ৰাক মুহূৰ্তত তিনি গুৰুৰ চৰণত মূৰ দুৱাই আৰম্ভ কৰিবা। সকলো গুৰুসকলে দায়িত্ব লওক। তুমি নিজকে নিমিত্ত মাথো বুলি ভাবি তোমাৰ জীৱন যাত্ৰা তুমি আগুৱাই যাবলৈ চেষ্টা কৰিবা। গতিকে মই সেইটো পদ্ধতিৰে জীৱনটো লিড কৰিবলৈ চেষ্টা কৰি আছোঁ, এতিয়ালৈকে তেনেধৰণে পৰিচালনা কৰি আছোঁ। নাজানো গুৰুৱে ভৱিষ্যতৰ দিনত কি ৰাখিছে মোৰ কাৰণে, কিন্তু মই বিশ্বাস কৰোঁ তেনেধৰণে মানুহৰ হৃদয়ত থকা যি ভগৱানৰ অনুভূতিবিলাক জগাই তোলাৰ নিমিত্তে আমি প্ৰয়াস কৰিব লাগিব, তেতিয়া মানুহে মানুহৰ বাবে মানৱীয় অনুভূতিৰে কাম কৰা এখন সমাজ নিৰ্মাণ কৰাটো সম্ভৱ হ'ব। মানুহ ভাল পায় নিশ্চয়, মানুহে মানুহৰ বাবে মানৱীয় অনুভূতিৰে কাম কৰিব লাগিব। বিৰাট ভাল পাওঁ মই প্ৰকৃতিক, আৰু গুৰুজনাৰ সেই বাক্যহাৰী খুব ভাল লাগে, এক বৃক্ষ দশ পুত্ৰ সম, হয়নে? প্ৰকৃতিক ভাল পাবলৈ শিকাইছে প্ৰভুৱে, আৰু এই প্ৰকৃতি ইমান ধুনীয়া, ঈশ্বৰৰ ৰূপটো ইয়াকেই আৱিষ্কাৰ কৰিব পাৰে। মুখ্যমন্ত্ৰী হিচাপে আপুনি বহুবিলাক কাম কৰিব বিচাৰে, আপুনি বিচাৰে নিজেও বিচাৰে অসমৰ ভালৰ কাৰণে বহুত কথা আপুনি চিন্তা কৰি থাকে, কিন্তু আপুনি ভাবেনে যে আপুনি যি কাম কৰিব বিচাৰে চব কাম কৰা সম্ভৱ হয়? প্ৰশাসনৰ ৰঙা ভিতৰত মেৰপাক আছে, বহুতবিলাক কথা থাকে আপোনাৰ। এটা কথা ঠিক, কিন্তু যেতিয়া কিবা এটা কাম আন্তৰিকতাৰে কৰাৰ ইচ্ছা প্ৰকাশ কৰা হয় মানুহে এইটো বুজি পায়, সময় লাগে আৰু প্ৰতিটো পদক্ষেপতেই সাধাৰণতে প্ৰত্যাহ্বান থাকিবই, প্ৰত্যাহ্বান থাকিব। প্ৰত্যাহ্বানক যোগ্যতাৰে প্ৰত্যুত্তৰ দিবৰ বাবে আপুনি প্ৰস্তুত হ'ব লাগিব। আপুনি পৃথিৱীক এনে কৰ্ম কথা নাই য'ত নেকি আপুনি প্ৰত্যাহ্বান মুক্ত কৰ্ম কথা এইবিলাক থাকিব, কিন্তু মানে বিশেষকৈ প্ৰশাসন যন্ত্ৰৰ ভিতৰতো ভাল এনেধৰণৰ দক্ষ আৰু নিষ্ঠাবান কৰ্মচাৰী আছে, বিষয়া আছে, যাৰ বাবেই প্ৰশাসন যন্ত্ৰটো আগুৱাই নিয়া সম্ভৱ। আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কেতিয়া বিয়া পাতিব, আৰু তেওঁৰ বিষয়ে বহু নজনা কথা জানিলোঁ। আপোনালোকে ইণ্টাৰভিউটো চাই কেনেকুৱা লাগিল জনাব, কমেণ্ট কৰি জনাব, লগতে লাইক কৰিব, তদুপৰি আপোনালোকে ছাবস্ক্ৰাইব কৰিব মোৰ অমৃত পেগু ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ছাবস্ক্ৰাইব কৰিবৰ কাৰণে এই ভিডিঅ'ৰ তলত থকা ছাবস্ক্ৰাইব বটনত ক্লিক কৰিব। ইয়াৰ লগে লগে আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। বাই বাই।